হাই বন্ধুসকল নমস্কাৰ আসাম এইচআৰ গড ফাৰ্মলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাইছে মোৰ ক্ৰছ ছাগলী আৰু ক্ৰছ ছাগলীৰ পোৱালি। এয়া মেটেকাবোৰ খাই আছে, নিশ্চয় আপোনালোকে চালে। ক্ৰছ পোৱালি আৰু ক্ৰছ ছাগলী পুহিলে এটাই লাভ, তেওঁলোক যেনেকৈ ইচ্ছা তেনেকৈ মুঠতে দিনটোত পেটটো ভৰি পেলাই ঘৰলৈ গুচি আহিব। খালি এৰি থ'লেই হ'ল, তেওঁলোকে মেটেকাকেই পাওক আৰু যি গাখীৰনো নাপাওক, সন্মুখত যি পৰে তাকেই খাই মুঠতে পেটটো ভৰি পেলাই ঘৰলৈ গুচি আহে। সেইকাৰণে সকলোৱে ক্ৰছ পোৱালি নিশ্চয় পুহিব। ক্ৰছ ছাগলী পোহাত বহুত লাভ।